হয় নুমলীগড়ত হাতী মানুহৰ সংঘাতে ভয়াৱহ ৰূপ ধাৰণ কৰিছে প্ৰতিদিনাই যাক জাক বন্যসূচী বনাঞ্চলৰ পৰা ওলাই আহি বনাঞ্চলত ত্ৰাস কৰিছে আৰু এক কথাত ক'বলৈ গ'লে এতিয়া বন্য হাঁচি আচলতে বনাঞ্চলত নাথাকে এতিয়া থাকে মানুহৰ ঘৰ বাৰী পথাৰত বন্য হস্ৰীয়ে অৱস্থান কৰিছে যাৰ ফলত লোকসকল আতংকিত হৈছে বন বিভাগেও দিনে নিশাই বন্যস্তীৰ যি বৃহৎ এই অঞ্চলত যি বৃহৎ জাকটো ঘূৰি আছে এই জাকটোক খেদিবলৈ দিনে নিশাই তেওঁলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে কিন্তু তাৰপিছতো দেখা পোৱা গৈছে বন বিভাগে হাতী জাকটো আঁতৰাই পঠাবলৈ সক্ষম হোৱা নাই কাৰণ এটা দুটা নহয় প্ৰায় শতাধিক বন্য শস্য এই মুহূৰ্তত ভাগ ভাগ হৈ নুমলীগড়ৰ ভিন্ন প্ৰান্তত সেয়া মৰঙি পথাৰে কওক বা নুমলীগড়ৰ লৱণঘাটেই কওক বা বকিয়ালেই কওক বা মূৰফুলী চামদাইপুৰ যিসমূহ অঞ্চল আছে এই অঞ্চলসমূহত দিনে নিশাই ত্ৰাসৰ সৃষ্টি কৰিছে মই কথা পাতিব বিচাৰিম মোৰ লগত এজন বন বিভাগৰ লোক হৈছে তেওঁলোকে প্ৰতিদিনে হাতীৰ লগত এনেদৰে আঁতৰাই পঠাবলৈ চেষ্টা ৰাখিছে আপোনালোকে প্ৰতিদিনে হাতীসমূহ খেদি আছে কিন্তু দেখা পোৱা গৈছে এতিয়াও হাতী দিনে পোহৰে ঘূৰি ফুৰিছে হাতী মানুহৰ ইমান সংঘাত বাঢ়ি গৈছে সেই সংঘাতটো বাঢ়ি যোৱাৰ কাৰণে ৰিজাৰ্ভত একো বস্তু নাইকিয়া হ'ল খাবলৈ ববল নাইকিয়া হ'ল সেইকাৰণে অঞ্চল চহৰ অঞ্চললৈ ওলাই অহাৰ পাছত গোটেই হাতী যাকবোৰ বিচৰিত হৈ গৈছে বিচৰিত হৈ যোৱাৰ পাছত হাতী আমি ইমান কষ্ট কৰাৰ পাছতো হেৰি কৰা দিনে ৰাতিয়ে কষ্ট কৰাৰ পাছতো হাতী গোটেই জাকে জাকে কাঠনি মৈ হেৰি মৈ মৰঙি এনেকৈ অঞ্চলত পহল হেৰি কৰিব লাগে ঘূৰি ফুৰিছে দিনে নিশাই দিনে নিশাই ঘূৰি ফুৰিছে এতিয়া দেখা পোৱা গৈছে ৰাস্তা ৰাস্তাটো হাতী বিচৰণ কৰি ফুৰিছে মানুহ অহা যোৱা কৰিবলৈ ভয় হৈছে এনেকুৱা ধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে ৰিজাৰ্ভৰ ভিতৰত সোমাবলৈ যাওঁ হেৰি খাদ্য নাইকিয়া হ'ল নোহোৱাৰ পাছত চৰাঞ্চল গুচি আহে গাঁৱৰ ভিতৰত হাতী মানুহৰ সংঘাত সেইটো কাৰণে বৃদ্ধি পাইছোঁ আপোনালোকৰ দিনে নিশাই খেদে হাতী আঁতৰাই পঠাবলৈ চেষ্টা কৰিছে চেষ্টা অপৰাধ চেষ্টা কৰি আছোঁ কিন্তু সফল হ'ব সফল হ'ব পৰা নাই এতিয়ালৈকে হয় নিশ্চয়কৈ খাদ্যৰ সংকটতে পৰি এই সমগ্ৰ অঞ্চলটোত যিসমূহ বন্য শস্তি আচলতে আছে সেই বন্য শস্তিসমূহে দিশ বিদিক হেৰুৱাই এতিয়া মানুহৰ ঘৰ মানুহৰ যি ধাননি পথাৰে হওক বা যি ৰবি শস্যৰ খেতি পথাৰেই হওক সেই খেতিপথাৰসমূহত দিনে নিশাই উপদ্ৰৱ চলাই আছে আৰু এয়া নিত্যনৈমিত্তিক ঘটনাত পৰিণত হৈছে নিশাটো বাদেই এতিয়া দিনৰ ভাগতেই এনেদৰে বন্য হস্তি আচলতে যাক জাক বন্য শস্তি জনাঞ্চলত বিচৰণ কৰি ফুৰিছে যাৰ বাবে আতংকিত হৈ পৰিছে যিসমূহ লোক আছে সেই লোকসকল আতংকিত হৈ পৰিছে কাৰণ বন্য শস্তিও এতিয়া অসহায় পৰিছে কাৰণ যিসমূহ বনাঞ্চল আছে এই বনাঞ্চলসমূহ সংকোচনেই হওক বা যিসমূহ বনাঞ্চল আছে অবৈধ বেদখলেই হওক আচলতে তাৰ ফলতেই এনেদৰে দেখা পোৱা গৈছে যাক যাক বন্যশস্ত্ৰি এতিয়া বনাঞ্চল এৰি বনাঞ্চলত এনেদৰে বিচৰণ কৰি থৈছে